ঘুরেছ পাটৰ মাজলৈ অলিম্পিকৰ ইতিহাস অসম কন্যা লাভলিনাৰ অলিম্পিকত প্ৰথম পদক জয় কৰিলে লাভলিনাই ব্ৰঞ্জৰ পদক জয় কৰি ৰছিলে ইতিহাস দুৰ্দান্ত যুঁজ দি সেমিত পৰাস্ত হৈছে লাভলিনা 5-0 ব্যৱধানত পৰাস্ত লাভলিনা বৰগোহাঁই অলিম্পিকৰ ইতিহাস অসম কন্যা লাভলিনাৰ অলিম্পিকত প্ৰথম পদক জয় কৰিছে লাভলিনাই ব্ৰঞ্জৰ পদক জয় কৰি ৰছিছে ইতিহাস দুৰ্দান্ত যুঁজ দি সেমিত পৰাস্ত হৈছে লাভলিনা বৰগোহাঁই 5-0 ব্যৱধানত পৰাস্ত লাভলিনা বৰগোহাঁই আমি কথা পাতিম আমাৰ লক্ষীমপুৰৰ সাংবাদিক ইউনিছৰ লগত ইউনিছ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে ইতিহাস ৰচিছে লাভলিনাই আজি পৰাস্ত হলেও ইতিমধ্যে ইতিহাস ৰচিবলৈ সক্ষম হৈছে ব্ৰঞ্জৰ পদক জয় কৰিছে লাভলিনাই অলিম্পিকৰ ইতিহাস অসম কন্যা লাভলিনা বৰগোহাঁই অলিম্পিকৰ প্ৰথম পদক জয় কৰি ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস দুৰ্দান্ত যুঁজ দি সেমিত ইতিমধ্যে পৰাস্ত হৈছে লাভলিনা বৰগোহাঁই 5-0 ব্যৱধানত পৰাস্ত হৈছে লাভলিনা বৰগোহাঁই কিন্তু ইতিমধ্যে ব্ৰঞ্জৰ পদক লাভ কৰাৰ বাবে এতিয়া সকলোৱে সুখী হৈছে সকলোৰে এক উৎসৱমুখৰ পৰিৱেশ আমি দেখিবলৈ পালোঁ আমি দেখালোঁ ধনশিৰিৰ পৰিৱেশ আৰু সকলোৱে অসমবাসীয়ে ইতিমধ্যে উৎফুল্লিত হৈ পৰিছে ইতিমধ্যে ইতিহাস ৰচিবলৈ সক্ষম হৈছে ব্ৰঞ্জৰ পদক জয় কৰিছে লাভলিনা বৰগোহাঁই আমি পুনৰ আহিছোঁ ইউনিছৰ ওচৰলৈ ইউনিছ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে ব্ৰঞ্জৰ পদক লাভ কৰি লাভলিনাই ইতিহাস ৰচিবলৈ সক্ষম হৈছে আৰু তাতে সকলোতে অসমবাসী এতিয়া উৎফুল্লিত হয় প্ৰিয়ংকা ক'ব লাগিব যে অসমৰ কাৰণে এটা ভাল খবৰ অসমৰ ইতিহাস ৰচিলে অসম কন্যা লাভলিনাই ইতিমধ্যে যিখন খেল অনুষ্ঠিত হ'ল খেলখনত যদিও লাভলিনাই পৰাস্ত হৈছে যদিও একদম সুন্দৰ প্ৰদৰ্শন খেল খেলিছিলে এই সম্পৰ্কে মই অধিক তথ্য জানিবলৈ আমাৰ অসম ক্ৰিকেট সন্থাৰ সভাপতি প্ৰাক্তন বক্সিং সন্থাৰ সভাপতিৰ লগতো আছে মই সঞ্জীৱ সন্দিকৰ তেখেতৰ পৰা পোনপ্ৰধানে জানিব বিচাৰিম কি ক'ব আপুনি অসম কন্যা লাভলিনাই ব্ৰঞ্জৰ পদক অসমলৈ কঢ়িয়াই আনিছে অসমৰ ইতিহাস ৰচিছে কি ক'ব আমি বহুত প্ৰাউড ফিল কৰিছোঁ যিহেতু আজিলৈকে অসমত কোনো ইভেণ্টতে আজিলৈকে অলিম্পিকত মেডেল ল'বলৈ সক্ষম হোৱা নাই লাভলিনাই এই বৰপথাৰ অঞ্চল একদম ভিতৰুৱা অঞ্চলৰ পৰা গৈ পেলাই আজি অলিম্পিকত গৈ এটা ব্ৰঞ্জ মেডেল পালে তাতকৈ আমাৰ সুখৰ খবৰ নাই আমি আশা কৰিছিলোঁ গোটেই অসমবাসী আৰু ভাৰতবাসীয়ে মানে আশা কৰিছিলে যে তাই গ'ল্ড মেডেল পাওক কিন্তু তেখেতক কৰ্তৃপক্ষৰ লগত ইমান হেৰি কৰিব নোৱাৰিলে তথাপি যথেষ্টখিনি ভাল খেলিছে ভাল খেলি তেখেতৰ প্ৰশ্ন হৈছে কিন্তু তেওঁক মানিছোঁ আমি তেখেতক উজ্জ্বল ভৱিষ্যত কৰিছোঁ তেওঁ যিহেতু ফাৰ্ষ্ট টাইম গৈছে আৰু ভৱিষ্যতলৈ যদি আমি তেখেতলোকক ভাল সুবিধা দিব পাৰোঁ অসমত যদি ভাল এটা ইনফ্ৰাষ্ট্ৰাকচাৰ গঠন কৰিব পাৰোঁ বক্সিঙৰ কাৰণে আমি অসমৰ পৰা যথেষ্টখিনি আৰু বক্সাৰ আশা কৰিব পাৰোঁ আৰু লাভলিনাৰ এই খেলে সঁচাকৈ আমাক অসমবাসীক যথেষ্টখিনি উৎসাহীকৰ কৰিলে আৰু যিয়ে নহওক তেওঁ অসমলৈ প্ৰথমবাৰৰ কাৰণে ব্ৰঞ্জ মেডেল অনাৰ কাৰণে আমি অসমবাসী বহুত সুখী হয় প্ৰিয়ংকা ক'ব লাগিব যে সকলোৱে আশা কৰিছে যে লাভলিনাই স্বৰ্ণ পদক জয় কৰক কিন্তু তাৰ হেৰি নহ'লে কিন্তু তথাপিতো ব্ৰঞ্জৰ পদক অসমলৈ প্ৰথমবাৰৰ বাবে অসম কন্যা লাভলিনাই কঢ়িয়াই আনিছে প্ৰিয়ংকা হয় নিশ্চয়কৈ আৰু এইটোতে সকলোৰে সুখী এতিয়া উৎফুল্লিত হৈ পৰিছে অসমবাসী অলিম্পিকত ইতিহাস অসম কন্যা লাভলিনাৰ অলিম্পিকত প্ৰথম পদক জয় কৰিবলৈ সক্ষম হৈছে লাভলিনা বৰগোহাঁই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস ইউনিছ ধন্যবাদ জনাইছোঁ দুৰ্দান্ত যুঁজ দি ছেমি ফাইনেলত পৰাস্ত হৈছে লাভলিনা 5-0 ব্যৱধানত পৰাস্ত লাভলিনা বৰগোহাঁই অলিম্পিকত প্ৰথম পদক জয় কৰিবলৈ সক্ষম হৈছে ব্ৰঞ্জৰ পদক জয় কৰিছে আৰু ইতিহাস ৰচিবলৈ সক্ষম হৈছে লাভলিনা বৰগোহাঁই দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হৈছে 5-0 ব্যৱধানত যদিও পৰাস্ত হৈছে কিন্তু ইতিমধ্যে ইতিহাস ৰচিছে সকলো উৎফুল্লিত হৈ পৰিছে সকলোৱে প্ৰাৰ্থনা জনাইছিল লাভলিনা জিকি আহিব কিন্তু পৰাস্ত হৈছে 5-0 ব্যৱধানত কিন্তু ইতিমধ্যে ইতিহাস ৰচিবলৈ সক্ষম হৈছে প্ৰথমবাৰৰ বাবে ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস আৰু সকলোৱে উৎফুল্লিত এতিয়া সকলোৰে প্ৰাৰ্থনা সকলে প্ৰাৰ্থনা কৰিছে লাভলিনা জিকি আহিব সকলোৰে প্ৰাৰ্থনা ইতিমধ্যে সাকাৰ হৈছে সকলোৰে প্ৰাৰ্থনা ইতিমধ্যে ফলি আছে আৰু লাভলিনাই ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে আমি পুনৰ যাব বিচাৰিম দেৱাশিষ গৌতমৰ ওচৰলৈ আমাৰ ইতিমধ্যে দেৱাশিষে আমাক দেখাইছিলে সমগ্ৰ পৰিৱেশ আমি পুনৰ আহিছোঁ সৰুপথাৰ সাংবাদিক দেৱাশিষ গৌতমৰ ওচৰলৈ
অলিম্পিকত প্ৰথম পদক লাভ কৰি ৰচিছে ইতিহাস লাভলিনা বৰগোহাঁই 5-0 ব্যৱধানত আজি ছেমিত পৰাস্ত হলেও ইতিমধ্যে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে লাভলিনা বৰগোহাঁই দেৱাশিষ আপোনাৰ ওচৰলৈ আহিছোঁ অলিম্পিকত ইতিহাস অসম কন্যা লাভলিনাৰ অলিম্পিকৰ প্ৰথম পদক জয় কৰিবলৈ সক্ষম হৈছে লাভলিনা বৰগোহাঁই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হৈছে লাভলিনা বৰগোহাঁই সকলোৱে আশা কৰিছিল সোণ জিকিব কিন্তু ইতিমধ্যে ব্ৰঞ্জৰ পদক জয় কৰিছে সকলো উৎফুল্লিত হৈ পৰিছে এটা উৎসৱমুখ পৰিৱেশ দেখিবলৈ পোৱা গৈছে এতিয়া সমগ্র অসমবাসীর বাবে গৌরব ইতিমধ্যে ব্রঞ্জ পদক লাভ করেছে লাভলিনা বৰগোহাঁই দেৱাশিষ আপোনাৰ ওচৰলৈ আহিছোঁ দেৱাশিষ এক উচ্চমুখ পৰিৱেশ এতিয়া যদিও আজি পৰাস্ত হৈছে তথাপিতো ব্ৰঞ্জৰ পদক লাভ কৰি ইতিমধ্যে ইতিহাস ৰচিবলৈ সক্ষম হৈছে আৰু তাৰ বাবে এতিয়া সমগ্ৰ গৌৰৱান্বিত অসমবাসী লগতে নিজৰ জন্মস্থান সৰুপথাৰ ধনশিৰি হয় প্ৰিয়ংকা আজি ইতিহাস সৃষ্টি কৰিছে আৰু লাভলিনা বৰগোহাঁই ইয়াৰ পৰা গৈ টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লৈছে আৰু প্ৰতিজন মানুহৰ হৃদয় স্থান ল'বলৈ সক্ষম হৈছে আৰু আজিয়ে আমি এটা কথা ক'ব পাৰোঁ যে লাভলিনা স্বৰ্ণকন্যা হৈ ঘূৰি আহিব সোণ পদক নাপাব সোণৰ পদক নাপাব পাৰে কিন্তু প্ৰতিজন অসমীয়াৰ হৃদয়ে হৃদয়ে যে লাভলিনা প্ৰয়াস কৰিছে প্ৰতিজন অসমীয়া এতিয়া জীয়ৰী হৈ পৰিছে লাভলিনা মই যাব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ আজি খেলখন হয়তো পৰাজিত হ'ব পাৰে কিন্তু লাভলিনা প্ৰতিজন মানুহৰ হৃদয় স্থান লাভ কৰিছে কি ক'ব আপুনি নিশ্চিতভাৱে আচলতে চাওক ধনশ্ৰী মহকুমাৰ দৰে এটা সৰু মানে এটা পিছপৰা অঞ্চলৰ পৰা গৈ লাভলিনাই আজি বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিলে আৰু অংশগ্ৰহণ কৰি এটা ইতিহাস সৃষ্টি কৰি ব্ৰঞ্জ মেডেল লাভ কৰিবলৈ সক্ষম হৈছে আজিৰ খেলখনত লাভলিনা হাৰিলেও আচলতে লাভলিনাৰ প্ৰতি আমাৰ মৰম চেনেহ সদায় একেদৰে আছে লাভলিনাই খুব সুন্দৰ খেল প্ৰদৰ্শন কৰিছিলে আচলতে আজিও লাভলিনাই যিগৰাকী প্ৰতিপক্ষৰ অতি শক্তিশালী যিগৰাকী বিশ্বৰ এক নম্বৰ স্থানৰ খেলুৱৈ বুলি কোৱা হয় সেইগৰাকীক যথেষ্ট প্ৰত্যাহ্বান সৃষ্টি কৰিবলৈ সক্ষম হৈছিলে লাভলিনা তথাপিতো তৎসত্ত্বেও কিন্তু লাভলিনাই হাৰিবলগীয়া হৈছিলে আচলতে খেলত হৰা জিকে আছে আৰু সেই হিচাপে লাভলিনাও আজি খেলখনত হাৰিছে আচলতে এইটো কোনো আমাৰ মানে হেৰি দুখ কৰিবলগীয়া কথা নহয় আছে লাভলিনাই আমাক বহুত দিলে আজি ধনশ্ৰী মহকুমাৰ খেলৰ ক্ষেত্ৰত যিয়ে মানে কোনো সুবিধা নথকা এটা অঞ্চলৰ পৰা গৈ তাই আন্তঃগাঁথনি শূন্য এটা অঞ্চলৰ পৰা গৈ তাই আজি বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে সেয়ে আমাৰ কাৰণে বহুত আৰু মেডেল লৈ তাই যি ইতিহাস সৃষ্টি কৰিলে তাৰ কাৰণে আমি পুনৰ তাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আশা কৰিছোঁ লাভলিনাই ভৱিষ্যতলৈ খুব সুন্দৰ খেল প্ৰদৰ্শন কৰিব তেওঁৰ খেলৰ উন্নতিকৰণ হ'ব আৰু তাই দেশৰ কাৰণে গ'ল কঢ়িয়াই আনিব সেয়া আমি আশাবাদী আৰু আমি লাভলিনাক শুভেচ্ছা জনাইছোঁ আৰু লাভলিনা আমাৰ সকলো নতুন প্ৰজন্মৰ কাৰণে আদৰ্শ হৈ ৰ'ব অনুপ্ৰেৰণা হ'ব আমি তাকে কামনা কৰিম হয় প্ৰিয়কে অলিম্পিকৰ 125 বছৰীয়া ইতিহাসত প্ৰথমবাৰৰ বাবে অসমৰ এগৰাকী বক্সাৰে ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছে আৰু ইয়াতকৈ ডাঙৰ আৰু ইয়াতকৈ গৌৰৱৰ কথা হয়তো আমাৰ বাবে হ'ব নোৱাৰে মই আপোনাৰ ওচৰত যাব বিচাৰিছোঁ লাভলিনাই যিটো আমাক উপলব্ধি দিলে ধনশ্ৰী মহকুমাবাসী হিচাপে অসমবাসী হিচাপে যিটো উপলব্ধি দিলে 125 বছৰীয়া অলিম্পিকৰ ইতিহাস কি ক'ব আপুনি লাভলিনা আচলতে কোনো পৰাজয় হোৱা নাই লাভলিনাই অসমৰ ইতিহাসত আৰু বিশ্বৰ ইতিহাসত নিজৰ নাম আচলতে খোদিত কৰিলে লাভলিনাই ব্ৰঞ্জৰ মেডেল লৈ পেলাই আমাৰ ধনশ্ৰী মহকুমা আৰু সমগ্ৰ অসম আৰু ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিছে ইয়াত কোনো পৰাজয়ৰ কথা নাই আমাৰ ক্ৰীড়াৰ আন্তঃগাঁথনি নথকাৰ স্বত্বেও যে লাভলিনা বৰগোহাঁই আমাৰ এই ক্ষুদ্ৰ জেগাখনৰ পৰা গৈ তেখেতে বিশ্বত ইতিহাস সৃষ্টি কৰিব পাৰিলে সেইটো আমাৰ কাৰণে আটাইতকৈ গৌৰৱৰ কথা আৰু লাভলিনা বৰগোহাঁই অনাগত সময়ত টকিঅ' অলিম্পিকলৈ আকৌ যোগ্যতা অৰ্জন কৰিব আৰু এইবাৰ স্বৰ্ণকন্যা হিচাপে অসমলৈ উভতি আহিব আৰু আমি ধনশ্ৰীবাসী আৰু সমগ্ৰ অসমবাসী আমি আটাইতকৈ সুখী আৰু ধনশ্ৰীবাসী আটাইতকৈ সুখী এইটো কাৰণে যে তেখেতে ইমান ক্ষুদ্ৰ জেগাকণৰ পৰা গৈ আমাৰ ধনশ্ৰী মহকুমা আৰু সমগ্ৰ অসমৰ নাম বিশ্বৰ ইতিহাসত জিলিকাই তুলিলে আৰু ব্ৰঞ্জৰ মেডেল ল'ব পাৰিলে হয় ধনশ্ৰী মহকুমাৰ নাম অসমৰ নাম বিশ্ব ইতিহাসত জিলিকাই তুলিলে 125 বছৰীয়া অলিম্পিকৰ ইতিহাসত অসমৰ প্ৰথমটো পদক আহিল যিহেতু লাভলিনাক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ আৰু বুকু ফিন্দাই ক'ব পাৰোঁ যে লাভলিনা আমাৰ ছোৱালী কি ক'ব এই মুহূৰ্তত প্ৰথমতে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা অসমজুৰি লাভলিনা ব্ৰঞ্জ মেডেলিষ্ট আমি তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে দেখিছে যে
অতি পিছপৰা এটা অঞ্চলৰ পৰা গৈ যিটো অঞ্চলত ক্ৰীড়া আন্তঃগাঁথনি নাই তেনেকুৱা এটা আচলতে অঞ্চলৰ পৰা গৈ পিনে সমগ্ৰ দেশবাসীক প্ৰতিনিধিত্ব কৰি পিনে অসমৰ পৰা গৈ পিনে আচলতে দেশক প্ৰতিনিধিত্ব কৰি পিনে আজি ব্ৰঞ্জৰ মেডেল নিশ্চিত কৰিছে। গতিকে তাইক আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি পৰিয়ালবৰ্গৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ অসম চৰকাৰে সমান্তৰালকৈ অসমৰ যি ক্ৰীড়াৰ আন্তঃগাঁথনিৰ যি পয়ালগা অৱস্থা সেই পয়ালগা অৱস্থা দূৰীকৰণৰ কাৰণে যথোপযুক্ত আঁচনি গ্ৰহণ কৰিব আৰু আমি আশা কৰিছোঁ 2024ত যি পুনৰ অলিম্পিক অনুষ্ঠিত হ'ব তাত অসমৰ পৰা অধিক খেলুৱৈ প্ৰতিনিধিত্ব কৰিব। আমি পুনৰ কৈছোঁ চৰকাৰে কেৱল খেলুৱৈসকলক আহ্বান কৰি থাকিলে নহ'ব, সমান্তৰালকৈ কিন্তু ক্ৰীড়াৰ যি আন্তঃগাঁথনি গ্ৰামাঞ্চলত সেইসমূহ গঢ়ি তুলিব লাগিব। আমি পুনৰ লাভলীনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমি সমূহ অসমবাসীৰ তৰফৰ পৰা তেওঁক শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। আমাৰ আছে অসম ক্ৰিকেট সন্থাৰ ভাইচ প্ৰেচিডেণ্ট পৰীক্ষিত দত্ত। লাভলীনাই আমাক যি এক উপলব্ধি দিলে 125 বছৰ অলিম্পিকৰ ইতিহাস প্ৰথমটো পদক পাবলৈ সক্ষম হৈছোঁ, কি ক'ব এই মুহূৰ্তত? লাভলীনাই যিখিনি দিব লগা আছিলে সেইখিনি আমাক কেতিয়াবাই দিছে। আজি ছেমিফাইনেল খেলখন তাৰ এটা খেলৰ মাজৰ এটা বস্তু, কিন্তু প্ৰথম গোলাঘাট জিলাৰ ধনশিৰি মহকুমাৰী বৰপথাৰ অঞ্চলৰ পৰা এগৰাকী আমাৰ সুযোগ্য কন্যাই সমগ্ৰ বিশ্বৰ এখন বৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকত অংশগ্ৰহণ কৰিব পৰাটো এটা ডাঙৰ কথা। তাত অংশগ্ৰহণ কৰি প্ৰথম পদক বুটলি আনিলে, 125 বছৰীয়া ইতিহাস তেওঁ ভংগ কৰি প্ৰথমগৰাকী অলিম্পিয়ান হিচাপে, প্ৰথমগৰাকী পেডেল পদকপ্ৰাপ্ত অলিম্পিয়ান হিচাপে তেওঁ প্ৰতিষ্ঠা লাভ কৰিলে। তেওঁ নিজে তেওঁ সেই সাফল্যত আমি গৌৰৱান্বিত, আমাকো গৌৰৱ অনুভৱ কৰিছোঁ। আৰু লগতে আমি এটা কথাই আজি আপোনালোকৰ মাধ্যমৰ জৰিয়তে আশা ৰাখিছোঁ, অনুভৱ কৰিছোঁ, যিহেতু লাভলীনাৰ জৰিয়তে অনাগত সময়ত লাভলীনাক আদৰ্শ হিচাপে লৈ, উদাহৰণ হিচাপে লৈ, যিখিনি ক্ৰীড়াৰ প্ৰতিভাই যিখিনি তেওঁৰ পৰা লাভলীনাৰ পৰা যি আদৰ্শ দেখিলে, এটা কম সময়ৰ ভিতৰত যি যাত্ৰা, এই যি যাত্ৰাত গৈ অলিম্পিকৰ পদক আজুৰি আনিলে এই অঞ্চলৰ পৰা সীমিত সুবিধাৰ মাজত, গতিকে এইটো এটা খুব ডাঙৰ কথা। সেই দিশটো আমাৰ নতুন প্ৰজন্মই, অনাগত খেলুৱৈসকলে তেওঁক আদৰ্শ হিচাপে লওক। সেই আদৰ্শই নিশ্চয়কৈ আমাৰ সেই খেলুৱৈসকলক উপকৃত কৰিব। আৰু লাভলীনাৰ এটা দীঘলীয়া ক্ৰীড়াৰ কেৰিয়াৰ পৰি আছে, তেওঁ যাত্ৰা আৰম্ভ কৰিছে, গতিকে আমি আশাবাদী অনাগত সময়ত তেওঁক এটা ভাল জেগাত আমি দেখা পাম। লাভলীনাক আদৰ্শ হিচাপে লওক সকলোৱে, আৰু দীঘলীয়া কেৰিয়াৰ পৰি আছে লাভলীনালৈ। মই আপোনাৰ ওচৰত যাব বিচাৰিছোঁ, আজি যিটো লাভলীনাক ব্ৰঞ্জৰ পদক পালে সকলোৱে উৎফুল্লিত হৈ আছে এতিয়াও, কি ক'ব এই মুহূৰ্তত? সঁচাই অতি আনন্দৰ বিষয় আৰু গৌৰৱৰ বিষয়, যিহেতু লাভলীনাই এই বাৰমুখীয়া বৰপথাৰ যি বাৰমুখীয়া অতিকৈ পিছপৰা এটি অঞ্চল, জৰাজীৰ্ণ অঞ্চল, এই বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হৈও যে আজি ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি অসমৰ প্ৰথমগৰাকী মহিলা হিচাপে গৈ পেলাই বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া মঞ্চত তেওঁ অলিম্পিকত যি পাৰদৰ্শিতা দেখুৱালে বা যি ধৰণে তেওঁ ব্ৰঞ্জৰ পদক আজুৰি আনি অসমবাসীৰ, ভাৰতবাসীৰ লগতে ধনশিৰি মহকুমালৈ গৌৰৱ কঢ়িয়াই আনিলে, সেয়া সঁচাকৈ গৌৰৱৰ বিষয়। আচলতে পদকটো ডাঙৰ বস্তু নহয়, এই বৃহৎ মঞ্চত প্ৰতিদ্বন্দ্বিতা কৰাটোহে আচলতে ডাঙৰ কথা। তথাপিও যে ব্ৰঞ্জৰ পদক এটা আনি আমাৰ ধনশিৰি মহকুমালৈ গৌৰৱ কঢ়িয়াই আনিছে, সঁচাকৈ আনন্দৰ বিষয়। গতিকে এই লাভলীনাই যি আদৰ্শ দেখুৱালে, এই আদৰ্শৰ দ্বাৰা যাতে অনুপ্ৰাণিত হয় আমাৰ ধনশিৰি মহকুমাৰ যিসকল উঠি অহা নৱপ্ৰজন্মৰ যিসকল খেলুৱৈ আছে, সেই আদৰ্শৰ যাতে অনুপ্ৰাণিত হৈ পেলাই নিজৰ নিজৰ যাতে ক্ৰীড়া জগতত তেওঁলোকে পাৰদৰ্শিতা আগবঢ়াবলৈ চেষ্টা কৰিব, তাকে মই কামনা কৰিছোঁ। হয়, প্ৰিয়ংকা, সকলোৱে কৈছে যে এতিয়া লাভলীনাক আদৰ্শ হিচাপে লওক, আৰু লাভলীনাক আদৰ্শ হিচাপে লৈ আৰু হাজাৰ যদি লাভলীনা ওলাই আহক, এখন বৃহৎ মঞ্চলৈ আগুৱাই আহক, আৰু সকলোৱে উচ্চকাংক্ষা দেখক লাভলীনাটোৰে, আৰু সকলো হওক লাভলীনাটোৰে। আৰু লাভলীনাক লৈয়ে এতিয়া সকলোৱে কৈছে যে প্ৰতিগৰাকী জীয়ৰী লাভলীনাটোৰে হ'ব লাগে। আৰু প্ৰিয়ংকা, লাভলীনাক লৈ উৎসাহৰ এতিয়াও কমিলা নাই, আৰু যি ধৰণে ব্ৰঞ্জৰ পদক লৈ আহি সকলো অসমবাসী উৎসাহিত কৰিছে, সকলোৱে লৈ আছে এতিয়া লাভলীনাক আদৰিবলৈ। প্ৰিয়ংকা, হয়, নিশ্চয়কৈ এক উৎসৱমুখৰ পৰিৱেশ আমাক দেখালে বৰপথাৰ পৰা, ধন্যবাদ জনাইছোঁ দেৱাশিষ গৌতম। আৰু সকলোৱে মিলি এনেকৈ উৎসৱমুখৰ পৰিৱেশেৰে আজি লাভলীনাৰ খেল উপভোগ কৰিলে, আৰু পৰাস্ত হ'লেও ইতিমধ্যে ইতিহাস ৰচিবলৈ সক্ষম হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। ব্ৰঞ্জৰ পদক জয় কৰি লাভলীনাই ৰচিছে ইতিহাস, ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে লাভলীনাই। ছেমিফাইনেলত তুৰ্কীৰ বুছেনাজ চাৰমেণ্ডেলীৰ হাতত পৰাস্ত হৈছে লাভলীনা বৰগোহাঁই, দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হৈছে লাভলীনা। 5-0 ব্যবধানত পরাস্ত হয়েছে লাভলীনা বরগোহাঁই, অলিম্পিকত পদক জয়ী প্রথম অসমীয়া লাভলীনা বরগোহাঁই। সকলো উৎফুল্লিত, এতিয়া লাভলীনার পদক লাভত রাজ্যজুড়ি উল্লাস, জন্মভূমি বরপথার আনন্দর বন্যা আমাক দেখালে দেবাশিষ গৌতমে, ধন্যবাদ জানাইছো। সমগ্র রাজ্যজুড়ি উল্লাস আনন্দর মুহূর্ত, সকলে উৎফুল্লিত হয়ে পড়েছে অসমবাসীর লগতে লাভলীনার জন্মভূমিটো আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনা বৰগোহাঁই, ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস, ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াইছে লাভলীনা বৰগোহাঁই। ছেমিফাইনেলত তুৰ্কীৰ বুছেনাজ চাৰমেণ্ডেলীৰ হাতত পৰাস্ত হৈছে লাভলীনা, দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত লাভলীনা, 5-0 ব্যৱধানত পৰাস্ত হৈছে লাভলীনা বৰগোহাঁই।
কিন্তু অলিম্পিকত পদক জয়ী প্ৰথম অসমীয়া লাভলীনা বৰগোহাঁই। লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে, উৎফুল্লিত হৈ পৰিছে সমগ্ৰ দেশবাসী, সমগ্ৰ অসমবাসী। জন্মভূমি বৰপথাৰত আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে। অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা এতিয়া সকলোৰে বাবে গৌৰৱৰ কথা, অসমবাসীৰ বাবে গৌৰৱৰ কথা। আনন্দমুখৰ পৰিৱেশ এতিয়া সমগ্ৰ অসমতে। ব্ৰঞ্জৰ পদক লাভ কৰি ইতিহাস ৰচিবলৈ সক্ষম হৈছে লাভলীনা বৰগোহাঁই। অলিম্পিকৰ মল্লযুঁজত ভাৰতৰ উজ্জীৱিত প্ৰদৰ্শন। 88 কেজি ছেমিত প্ৰৱেশ দীপক পুনিয়াৰ। চীনৰ প্ৰতিদ্বন্দ্বী ঘৰুৱাই ছেমিত প্ৰৱেশ কৰে দীপক পুনিয়াৰে। 57 কেজি শাখাত ছেমিত প্ৰৱেশ কৰে কুমাৰ দহিয়াই। অলিম্পিকৰ মল্লযুঁজত ভাৰতৰ উজ্জীৱিত প্ৰদৰ্শন। 86 কেজি শাখাত ছেমিত প্ৰৱেশ কৰে দীপক পুনিয়াৰে। চীনৰ প্ৰতিদ্বন্দ্বী ঘৰুৱাই ছেমিত প্ৰৱেশ কৰে দীপক পুনিয়াৰ। ইফালে 57 কেজি শাখাত ছেমিত প্ৰৱেশ কৰে কুমাৰ দহিয়াই। স্বৰ্ণজয়ৰ লক্ষ্যৰে আজি খেলপথাৰত নামিব ভাৰতীয় মহিলা হকী দল। বিশ্বৰ শীৰ্ষ স্থানত থকা অষ্ট্ৰেলিয়াক পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিছিল মহিলা হকী দলটোৱে। অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰলৈ স্বৰ্ণজয়ৰ লক্ষ্যৰে ছেমি ফাইনেল খেলিব মহিলা হকী দলটোৱে। বিয়লি 3:30 বজাত আৰ্জেণ্টিনাৰ বিৰুদ্ধে ছেমি ফাইনেলত অৱতীৰ্ণ হ'ব ভাৰতীয় মহিলা হকী দল। বক্সাৰ লাভলীনা বৰগোহাঁইৰ লগতে মহিলা হকী দলৰ ওপৰত এতিয়া দৃষ্টি নিবদ্ধ সমগ্ৰ দেশবাসীৰে। টকিঅ' অলিম্পিকত সফলতা লাভৰ কামনাৰে দেশবাসীয়ে জনাইছে শুভেচ্ছা। আহিছোঁ পৰৱৰ্তী খবৰলৈ। গোলাঘাটৰ থুৰাজান চাহ বাগিচাত বন্যহস্তীৰ উপদ্ৰৱ। নামবৰ বনাঞ্চলৰ পৰা ওলাই অহা প্ৰায় 20-25 জনীয়া এটা বন্যহস্তী দলে প্ৰৱেশ কৰে জনবসতিপূৰ্ণ অঞ্চলত। বন্যহস্তী প্ৰৱেশৰ লগে লগে আতংকিত হৈ পৰে অঞ্চলটোৰ ৰাইজ। হাতী মানুহৰ সংঘাত ৰোধৰ বাবে থুৰাজানৰ বাগিচাত নিশা বন বিভাগে এক অভিযান চলায়। হাতীৰ জাকটোক জনাঞ্চলত প্ৰৱেশত বাধা দিবলৈ অভিযান চলায়। বাগিচাৰ মাজে মাজে শূন্যলৈ গুলীচালনা কৰে বন বিভাগৰ দলটোৱে। এইদৰে প্ৰায় 3 ঘণ্টা জোৰা অভিযানৰ পিছত হাতীৰ জাকটোক নামবৰ বনাঞ্চললৈ ঘূৰাই পঠাবলৈ সক্ষম হয় বন বিভাগৰ দলটোৱে। খাদ্যৰ নাটনিৰ কাৰণে এতিয়া উপায় নাই তেওঁলোকৰো। গতিকে বাগানৰ ওচৰতে যিকোনো ঘাঁহ চাহ পাইছে তাকে খাই মেলি আছে আৰু এতিয়ালৈকে বৰ্তমান। আৰু আমি চোৱা চিতা কৰি আছোঁ। এই তেওঁলোকে ফটককৈ এটেক নকৰে, কিন্তু আমাৰ জনসাধাৰণৰ মানুহৰ গাত গণ্ডগোল। মানুহে সদায় মানে খেদা মেলা কৰে। ধৰি লওক এতিয়া হাতীজাক আছে, কোনোবাই হুইচেল মাৰিব, কোনোবাই গতিয়াব, লদিয়াব, গতিকে তেওঁলোকৰো এটা খং উঠিবই। অনাৱৃষ্টিৰ বাবে মূৰে কপালে হাত দিছে খেতিয়কে। ওদালগুৰিৰ পানীৰ অঞ্চলত বৰষুণৰ অভাৱত চন পৰি ৰৈছে হাজাৰ হাজাৰ কৃষিভূমি। জলসিঞ্চন বিভাগৰ কোনো আঁচনিয়ে আজিলৈকে ঢুকি নাপালে জিলাখনৰ বহু অঞ্চল। জিলাখনৰ পানেৰী সমীপৰ গোপীপুৰ গাঁৱৰ কৃষকে এডৰা মাটিটো ৰুব নোৱাৰিলে কঠীয়া। বহাগতে সিঁচা কঠীয়াসমূহ এতিয়া সম্পূৰ্ণৰূপে বিনষ্ট হৈ গৈছে। বৰষুণৰ অভাৱত প্ৰায় 2000 বিঘা মাটিত মেলিছে চিৰাল ফাট। এই সন্দৰ্ভত ৰিপুঞ্জয় নাথৰ বিশেষ প্ৰতিবেদন। শাওনৰ মাহত যি পথাৰ সেউজীয়া হ'ব লাগিছিল সেই পথাৰ কিন্তু এতিয়া উকা হৈ ৰৈছে। মোৰ কেমেৰা সহযোগে দেখুৱাব, এই পথাৰখন হৈছে পানেৰীৰ সমীপৱৰ্তী গোপীপুৰ পথাৰ। আৰু এই পথাৰখনৰ এই অঞ্চলত প্ৰায় 1500 বিঘাতকৈও অধিক মাটি চন পৰি ৰ'ল। মোৰ কেমেৰা সহযোগে দেখুৱাই আছে যিহেতু বৰষুণ নাই আৰু বৰষুণ নোহোৱাৰ বাবেই আচলতে আদিম যুগৰ দৰে তেওঁলোকে ৰখি থাকিবলগীয়া হৈছে বৰষুণৰ কাৰণে। যিটো সময়ত নেকি জলসিঞ্চন বিভাগৰ বহু অভিলাষী আঁচনি আছিলে আৰু তঙলা জলসিঞ্চন বিভাগে কোটি কোটি টকা, হাজাৰ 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 কোটি টকা তেওঁলোকে খৰচ কৰিছিলে, সেই সময়ত কিন্তু এই পথাৰ, এই অঞ্চলত কোনো ছ'লাৰ ছিষ্টেমৰ জৰিয়তে পানী যোগান আঁচনি বা কোনো ধৰণৰ আঁচনি তেওঁলোকে কৰিব নোৱাৰিলে। আৰু এইদৰে কঠীয়াবিলাক তেওঁলোকে যি কঠীয়া পাৰিছিলে কৃষকে, আৰু সেই কৃষকৰ সেই কঠীয়াবিলাক কঠীয়া হৈ ৰ'ল আৰু যিবিলাক কঠীয়া সম্পূৰ্ণ গাঁঠি ধৰি গ'ল আৰু সেই কঠীয়া তেওঁলোকে ৰুব নোৱাৰে। যিহেতু শাওনৰ মাহত সম্পূৰ্ণৰূপে পথাৰ সেউজীয়া হৈ পৰিব লাগিছিল কিন্তু সেই পথাৰ সেউজীয়া নহ'ল। কিছু খেতিয়ক আছে, মই
সময়ত কিছু মনৰ বতৰা জানিবলৈ চেষ্টা কৰিম। যিটো মনৰ বতৰা নহয় আচলতে তেওঁলোকৰ দুখৰ বতৰাহে তেওঁলোকে দিব লাগিব। কি ক'ব, এই অঞ্চলত গোপীপুৰ অঞ্চলত কিমান পথাৰ উকা হৈ ৰ'ল? আমাৰ এইখিনিত আপোনাৰ গোপীপুৰ গাঁও বুলি কয়, ইয়াতে 200 বিঘাৰ কম নহ'ব, 200 বিঘা হ'ব। তাৰপিছত আপোনাৰ সোনাপানী পথাৰ আছে, তাতে 250-300 বিঘা হ'ব। তাৰপিছত তেলিয়াপাৰ পথাৰ আছে, তাতো 350-350 মান পথাৰ হ'ব। আকৌ আছে আপোনাৰ এই কচুবিল পথাৰ, কচুবিল পথাৰতো নাই বুলিলেও 500-600 মান হ'ব। আৰু আছে আপোনাৰ বাগান পথাৰ, বাগান পথাৰতো নাই বুলিলেও 700 মান হ'ব। সৰ্বমুঠ 1500-1800 বিঘা হ'ব আৰু অনুমান। আমাৰ এইখিলা মাটিত এতিয়ালৈকে পানীৰ সুবিধা হোৱা নাই। আমি জেঠ মাহতেই আমি ৰোৱাকৈ কঠীয়া পাৰিছিলোঁ, এতিয়াতো শাওন পালে আহি শাওনত আমাৰ এতিয়া কঠীয়াবিলাক গাঁঠি ধৰিছে, কঠীয়া আৰু এতিয়া ৰুবৰ উপযুক্ত থকা নাই আৰু। এই যিটো সময়ত নেকি আমাৰ জলসিঞ্চন বিভাগে ₹100 কোটি, ₹1000 কোটি খৰচ কৰি আছে বিভিন্ন জেগাত, বিভিন্ন শিতানত ছ'লাৰ ছিষ্টেমৰ পৰা আৰম্ভ কৰি, এই অঞ্চলত আপোনালোকৰ তেনেকুৱা কোনো আঁচনিয়ে আপোনালোকক ঠুকি পোৱা নাই নেকি? এতিয়ালৈকে আমি ছ'লাৰৰ কথাটো শুনিছোঁহে, নিউজত টিভিত আমিবিলাক পাওঁহে, বা আমাৰ ইয়াতে কোনো এতিয়ালৈকে খবৰ লোৱা নাই, আমি গমো পোৱা নাই, আমি দেখাও নাই বুলি ক'লে আমাৰ ভুল নহ'ব আৰু। আপোনাৰ কিমান চন পৰিলে? মোৰ 7 বিঘা হ'ব। কি কৰিব এতিয়া? এতিয়া যদি চৰকাৰে কিবা সাহাৰ্য দিব দিব খোজে বা দিয়ে, তেতিয়াহ'লে আমি উপৰীয়া ফচল, ৰবি শস্য, সৰিয়হ বা মাটিকালাই এনেকৈ মানে কৰিবলৈ ভাবিছোঁ। আপোনাৰ কিমান চন পৰিলে? মোৰ 8 বিঘা মাটি চন পৰিছে বৰ্তমানলৈ। এবিঘা ৰুলে নে নাই? বৰ্তমান 1 বিঘাও ৰুব পৰা নাই, কঠীয়াবোৰ বুঢ়া হৈ গ'ল। হয়, কি কৰিব এতিয়া? এতিয়া চৰকাৰলৈ বাট চাব লাগিব, যদি চৰকাৰে কিবা আমাক সাহাৰ্য দিয়ে নিশ্চয় আমি কৰিম, আৰু নহ'লেতো আমাৰ আৰু গোটেইখিনি মূলধনে শেষ হৈ গ'ল। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ। নমস্কাৰ।